যিসকলে আৰ্ট আৰু ক্ৰাফ্টৰ কামবোৰ কৰে তেখেতসকলৰ তাত এনেকুৱা কালাৰৰ বটল হয়তো বহুত পৰি থাকে। মোৰ তাতো এনেকুৱা কালাৰৰ বটল বহুতেই পৰি আছে, তো তাৰে মই 3টা কালাৰ লৈ লৈছোঁ। প্ৰথমতে বটলকেইটা এনেকৈ ধুই লৈছোঁ, তাৰপিছত মই বটলৰ ওপৰত এনেকৈ সৰু স্পঞ্জেৰে কালাৰ কৰি দিছোঁ। আজি ভাবিলোঁ মই সৰু মিনি ফ্লাৱাৰ পট বনাওঁ। ইয়াৰ আগতে মই আৰ্টিফিচিয়েল প্লান্ট বনাইছিলোঁ, তো সেইটোৰ কাৰণে ফ্লাৱাৰ পট বনোৱা নাছিলোঁ, তো এইটোৱে মই ফ্লাৱাৰ পট এটা বনাই লওঁ বুলি ভাবিলোঁ। বাকীখিনি 3টাত মই বেলেগ বেলেগ কালাৰ কৰিলোঁ, ৰেড, ব্লেক আৰু ব্লুত। তাৰপিছত মই মাণ্ডালা ডট আৰ্ট কৰিম। বহুত দিনৰ পৰা ডট আৰ্ট কৰা নাছিলোঁ, সেইকাৰণে ভাবিলোঁ ইয়াতে মই ডট আৰ্টৰ ডিজাইন দি দিওঁ। একদম চিম্পুল আৰু ইজি প্ৰচেছত কৰিম। এনেকুৱা ডট আৰ্ট আপোনালোকেও কৰিব পাৰে, বহুত বেছি ইজি হয় প্ৰচেছটো। একচুৱেলি দেখাত ডাইৰেক্ট ডিজাইনটো দেখিলে বহুত টাফ যেন লাগে, কিন্তু তেনেকুৱা নহয়। আপোনালোকে চেষ্টা কৰি চাব পাৰে। এনেকুৱা কিছুমান পেলনীয়া বটলবোৰত যদি আপোনালোকে কালাৰ কৰে, এনেকুৱা ডট আৰ্টৰ ডিজাইন দিয়ে, বহুত বেছি ধুনীয়া লাগে। আৰু এইবোৰ আপোনালোকে ঘৰত ডেকৰ আইটেম হিচাপত সজাইও থৈ দিব পাৰে। ডট আৰ্ট বনাবলৈ আপোনালোকে অকল কালাৰটো ঘৰত থাকিলেই হ'ল, বাকীখিনি আপোনালোকে ঘৰত থকা সঁজুলিৰ দ্বাৰাই বনাব পাৰিব। যেনে ধৰক আপোনাৰ যিটো কাণ চাফা কৰা লাঠিটো থাকে সেইটো, তাৰপিছত আপোনালোকে দেচিলাই কাটি এনেকুৱা ধৰণৰ বস্তুৰে ডট আৰ্ট বনাব পাৰিব। তো এনেকুৱা একো বিশেষ বস্তুৰ প্ৰয়োজন নহয়। প্ৰথমতে মই ব্লেক কালাৰ যিটো কৰি লৈছোঁ, শুকোৱাৰ পিছত মই এই ডিজাইনটো বনাইছোঁ। তলৰ ছাইডৰ পৰা হাফ ডিজাইনটো বনাইছোঁ আৰু বাকী দুটাত মই ওপৰৰ ছাইডৰ পৰা হাফ ডিজাইন এনেকৈ বনাম। 3টা বটলতে মই প্ৰায় এনেকুৱাই ডিজাইনবোৰ দিম, খালি অলপ বেলেগ বেলেগ হ'ব। বাকী এই ব্লেকটো হৈ যোৱাৰ পিছত মই বাকীখিনি কৰিম, আপোনালোকে শেষলৈকে চাই থাকিব। আৰু ডিজাইনটো কোনটো বেছি ভাল লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব। ডিজাইনটো প্ৰায় কমপ্লিট হৈ গ'ল 3টা বটলৰে। আপোনালোকৰ কোনটো বেছি ভাল লাগিছে কমেণ্ট কৰি জনাবচোন। ইয়াৰ পিছত গোটেইকেইটা বটলৰে কালাৰকেইটা মই শুকাবলৈ দিম। শুকাবলৈ দিওঁতে তাৰ ওপৰত মই বাৰ্নিছ কৰি দিম, কাৰণ বাৰ্নিছ কৰিলেহে কালাৰটো ভালে থাকিব আৰু লগতে পানী পৰিলেও বেয়া হৈ নাযাব। সেইকাৰণে ওপৰত আৰু বাৰ্নিছ কৰি দিম আৰু লগতে চাইনো হৈ থাকিব। তাৰ পিছত মই ওপৰত আৰু ৰছীৰে বান্ধি দিম। এনেকুৱা মোৰ অলপ ৰছী আছিলে, নাৰিকলৰ ৰছী বুলি কয় নেকি এইটো, তো সেই ৰছীটোৱে মই ওপৰত বান্ধি দিম এনেকৈ 3টা বটলতে।
ৰছীটো বান্ধিবৰ কাৰণে মই আঠা ব্যৱহাৰ কৰিছোঁ B7000 আঠাটো ব্যৱহাৰ কৰিছিলোঁ। এনেকৈ মই বাকীকেইটাতো বান্ধি দিম। তাৰপিছত মই যিটো ইয়াৰ আগতে মিনি আৰ্টিফিচিয়েল প্লান্ট বনাইছিলোঁ সেইটো ইয়াতে লগাই দিম। ইয়াৰে যিকোনো এটা বটলত মই এইটো লগাই দিম। এয়া একদম কমপ্লিট ডিজাইনটো আপোনালোকৰ কেনেকুৱা লাগিছে মোক জনাব, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ তেতিয়াহ'লে, বাই বাই।